সুৰ আৰু সংগীতৰ সুৰীয়া পৃথিৱীখনৰ প্ৰতি সকলো ৰুচিশীল ব্যক্তিৰে আছে অনন্য আকৰ্ষণ। অসমৰ এই সুৰীয়া পৃথিৱীখন চিৰকালৰ বাবে যাৱতীযোগীয়া কৰি ৰখা নমস্য শিল্পীসকলৰ ভিতৰত কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ নাম সৰ্বকালৰ বাবে চিৰস্মৰণীয় হৈ ৰ'ব। এনে পুৰুষা শিল্পীৰ পদাংক অনুসৰণ কৰি পৰৱৰ্তী সময়ত ৰাজ্যখনৰ বহু বিশিষ্ট কণ্ঠশিল্পীয়ে অসমীয়া সংগীতৰ ভঁৰাল নিজৰ সুললিত কণ্ঠৰে আজিও চহকী কৰি ৰাখিছে। সেয়েহে আজি অগ্নিগড় নিউজৰ বিশেষ শৈল্পিক পৰিক্ৰমাত কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ এটি চিৰসেউজ গীতৰ লগতে তাৰ পৰৱৰ্তী সময়ৰ এগৰাকী বলিষ্ঠ কণ্ঠৰ অধিকাৰী কণ্ঠশিল্পী তুলিকা সেনাপতিৰ অতি মন পৰসা এটি গীত আগবঢ়াইছোঁ। সংগীত শিল্পী সীমান্ত কাকতি, উৎপল বৰা আৰু বিশ্বজিৎ মহন্তৰ সহযোগত এই চিৰসেউজ গীত দুটিত কণ্ঠদান কৰিছে বৰ্তমান সময়ৰ এগৰাকী সম্ভাৱনাপূৰ্ণ কণ্ঠশিল্পী কৃতিস্মিতা চক্ৰৱৰ্তীয়ে। ਕੀ ਕੋ
পৰিক্ৰমা যুগুতালে পংকজ বৰুৱাই।